Kenapa lagi belum lama di? Dunia lagi sana. Itu kan bohong hal lagi sih, cuma mah dunia polwe hoi bolge. Rong notun, rong jong nuku apa sah sah ke kuat hal lagi sih. Mulia, misu apa, pra bag itu lole? Kian polwe. 250 तो ये बैग तो ये बैग तो पैसा तो मौज दिली चुवा तो कारे तो दिली दिली यार मटक जिन्हें प्रवेश करी तो कभी ये आपाय जिसे बोली नहीं मतलब मटक बैग तो जिन्हें डिम्बल करी लो आपाय बैग तो जिसे बोली कोई नहीं हाँ हेलो एवरीवन आज को अपनों को कोल भाले आसे लास्ट वीडियो तो साले ना अपनों के मुड़ पातो एक्चुअली की वजह ना केते बा आमूर कामोर माने इमानी फटाफट कोई बोल रहा है ना जल्दा जल्दी के राती पर हूँ छीपले अपना गास आ दूरी थी तो हम सीधा पागल गए काम करते हैं कोई बोल रहा है आरो किस्मान काम कोरोटे जे केते बा खबर लगा घटना थके ये हो जाए तो इतिहास इतु बस्तु ऐने का हो लगा उस था ये पान और डाक तो इतिहास लग गया से और पान लगवा कारने पान औरो अपना नारजी फूल लगवा कारने मोटी हुन कल हालो कुनु सिलाई लगा वो लगा ना हो इतिहास के इतु बस्तु मौज इतिहास शुरू करी चु ये जने ये को प्रॉब्लम ना हुआ तो काम सम कोई परिस्थिति नहीं है के तो मंगल बार जिना हम खत्ता दो हल बुध बार और बृहस्पति बार दूसरा दिन मैं आराम करी लो और आज ही शुक्रवार और अहिंग सीधा यार এই ডাক্তৰ থকা কাৰণে অকণ বেয়া লাগিছে লাহে লাহে যাব আৰু জোৰ মানে পানৰ ডাঘে লাহে লাহে অলপ মলম লগাই লগাই আঁতৰাই অঁ তুমি এইডোখৰ আছিলা নি অঁ না না চাহ বনো না শুনা পালা কি আৰু গেছ কিনিমনে চিলিণ্ডাৰ কিনিমনে তুমি কি কোৱা 1200 টকা হ'ল হ'ব আৰু নাখাওঁ চাহে নাখাওঁ চাহে নাখাওঁ চিল লাগিলা সেই কিনাৰতে গৈ পেলাই 10 টকা এটা দিলে চাহ খাম নেকি কেতিয়াবা হয় ন চলি যায় ন হে ভগৱান চানা খাই খাই চাহ এইটো চেনি চাহ বনালে তাৰ লগত নিমখীয়া চানা মজা ল আজি শুকুৰবাৰ আজি এই দেউতাও যে নোহোৱা আহিছিলে যে বয়সস্থ মানুহজন তেওঁ আহি ওলাইছিলে আজি তেওঁ চামগুৰিত গুচি গৈছিলে মানে চামগুৰিলৈ গুচি গৈছিলে সেইখিনি ভিডিঅ' মই নল'লোঁ কাৰণ কিছুমান বস্তু মই লৈ ভাল নাপাওঁ দেখাই ভাল নাপাওঁ তো কৈছোঁ আৰু চামগুৰিলৈ গুচি যাব লৈছিলে তেওঁ মই বোলো দেউতা আপুনি চামগুৰিলৈকে যায় নহয় বোলে এতিয়া বয়স হৈছে ন তালৈ যাওঁগৈ তো গ'ল গৈ পেলাই কিন্তু তেখেতৰ যিগৰাকী ৱাইফ বৰমা তো বৰমাই কিন্তু তাত থাকি ভাল নাপালে বাগানীয়া এৰিয়া বৰমা আকৌ নিজেও বাগানীয়া কিন্তু তাত বাগানীয়া এৰিয়া তাত মানে ভিক্ষা চিক্ষা খুজিব নোৱাৰে আৰু তাত খোৱা বোৱা অলপ প্ৰব্লেম পাইছিলে মোক কানি কানি ফোন কৰিলে মই এলে গুচি আহিম তই মোক সোনকালে সোনকালে হেৰি কৰোঁগৈ তাৰপিছত আকৌ তেনেকৈ গুচি আহিলে বুঢ়া বুঢ়ী দুই একেলগে তাৰপিছত মই আকৌ বৰমাক গালিহে পাইছোঁ আপুনি এতিয়া গৈছিলে তালৈ তাতে থাকিব লাগিছিলে কাৰণ এতিয়া বৰতাও মানে অলপ বয়স হৈছে ন মই দেউতা বুলি কওঁ দেউতাৰ বয়স হৈছে এতিয়া অলপ তাত থাকক এতিয়া তাৰপিছত কিন্তু আজি বহুত দিনৰ মূৰতহে মই এনেকৈ খং কৰাৰ কাৰণে অহা নাই বহুদিন পইচা চাও দি পঠাইছোঁ মই তাৰপিছত অহাৰ পাছতে বহি আছে তাৰ বহি থাকোঁতে মোক কৈছে বোলো ৱাই দেউতা আপুনি বোলো অকলে আহিলে যে তেওঁ ক'লে নহয় বোলে তোমাৰ ওচৰত বোলে নাম্বাৰটো আছে নহয় চামগুৰি মই নম্বৰ থৈ দিছোঁ ন তেওঁ য'তে যায় মই নাম্বাৰটো মানে য'তে যায় মই কেয়াৰ লৈ থাকোঁ তেওঁ বোলে সেই নাম্বাৰটো দিয়াচোন বোলে মোক বোলে লিখি পেলাই মই বোলে ফোন এটা কৰোঁ তাতে বস্তু কেইটামান আমাৰ তাত থাকি আহিলে তেওঁ ট্ৰেইনত পঠিয়াই দিব মই আমি লৈ ল'লোঁ মই এনেকৈ নাম্বাৰ দিলোঁ নাম্বাৰ দি পেলাই টকা কেইটামান দি পেলাই পঠিয়াই দিলোঁ সেয়াই চাওক তেনেকৈ জীৱনটো পাৰ কৰিছোঁ আমি আৰু সকলোৱে বুঢ়া বুঢ়ী হাল আহে কেতিয়াবা কেতিয়াবা বেলেগো আহে তো এনেকুৱা লাগে যে গোটেই পৃথিৱীখনৰ সম্পূৰ্ণ দায়িত্ব যদি মই ল'ব পৰা হাতত হ'ব এটা দিন তেনেকুৱা ভাল কৰ্ম কৰি যাম কষ্ট কৰি যাওঁ
আৰু আছোঁ কিমান দিন ন, যিমান দিন থাকোঁ আমি সকলোৱে মিলি মিলা প্ৰীতিকে থাকিব লাগিব, সকলোকে সহায় কৰিব, আপোনালোকেও পাৰিলে সহায় কৰিব দুই এজনক। যোৱাকালি মাৰ ওচৰলৈ গৈছিলোঁ, মায়ে নিটিং কৰি আছিলে, নিটিং মানে কি নিটিং নকৰে এইটো আপোনাৰ কি বুলি কয় কুৰ্চা, কুৰ্চা কৰে, সেই তাৰে অকণমান সৰুকৈ ক্লিপ এটা লৈছোঁ দেখাওঁ আপোনালোকক, মোৰ মাক দেখাম মা কেনেকৈ ইমান ধুনীয়া হৈ আছে এতিয়াও, আৰু ইমান ধুনীয়াকৈ চশমা পিন্ধি পেলাই কৰিছে। অৱশ্যে চশমা নিপিন্ধাকৈও তেওঁ কিন্তু চকুৰ পাৱাৰ আছে বুলি তেওঁ কৈছে আগতেই মোক, এইজনে দেখোঁ তথাপি চশমাটো পিন্ধিলে আৰু অলপ আৰাম পাওঁ বুলি কৈছে। আগৰ পুৰণা মানুহ ন, আগৰ জামানাত একদম পুঠি মাছ খোৱা মানুহ, চকু একদম বঢ়িয়া হৈ আছে, আমিহে এতিয়া চকুৰে অলপ কম দেখোঁ, চশমাযোৰ নিপিন্ধিলে ভালকৈ দেখিয়ে নাপাওঁ। মোৰ মায়ে এইটো কুৰ্চা বনাই আছে, কুৰ্চাৰ কাম চকুৱে দেখিছে আপুনি। মই আপোনালোকক ন আৰু এটা বস্তু দেখুৱাম হা, যে মই যেতিয়া মঙলবাৰে দুখ পালোঁ ন, তো বুধবাৰে ৰাতিপুৱা এওঁক মানে কৈছোঁ হেৰা আজি ৰুটি কেনেকৈ মানে তোমাক বনাই খুৱাম, তেওঁ কৈছে চিমৰণ আছে নহয় চিমৰণে হেল্প কৰিব, চিমৰণ আহাচোন দেউতাই কি মানে দেউতাকে কৈছে চিমৰণ যোৱা মামীক সহায় কৰি দিয়া, তাই বেছি এৰি আহিছে আৰু মোৰ তাইক দেখি বেয়াও লাগিছে, মই তাই ৰখি আছে, মই ৰখি থকা একো নাই, মই আঠা মুঠি মেলি ৰুটি বনাই মেলি মানে দেউতাকক খুৱাই পঠিয়াইছোঁ, তাৰে অকণমান ভিডিঅ' ক্লিপ এটা তাই লৈছে চিমৰণ লৈছে, মা ৰ'ব মই ভিডিঅ' ক্লিপ এটা লৈ থৈছোঁ, আপুনিনো কেনেকৈ কম চম দেউতাই দেখিব ন যে আপুনি যেনেকৈ অৱস্থাটো বনাইছে, তো সেই তাৰে অলপ ক্লিপ এটা লৈ থৈছোঁ, সেইটো দেখাওঁ আপোনালোকক অকণমান, তাৰপিছত ইয়াৰ লগতে মই এড কৰি দিম চাব। কাৰণ চব আমি একচুৱেলি কি হয়গৈ, মোৰ হাতখন ভাল তো মই চব কৰিব পাৰোঁ ন, এতিয়া যাৰ কিছুমান যাৰ বহুতৰ চাবচোন হাত নাই, তো তেওঁলোকো তেনেকৈ হাত সেইখন হাত নাই যদিও সেই তেনেকৈ মই বনোৱা মই নিজে দেখিছোঁ, তো তাৰপৰাই মই প্ৰেৰণা পাই পেলাই মই ৰুটিটো বনাই দেখুৱালোঁ যে চা আমি কৰিব নোৱাৰা কাম একোৱেই নাই, যাৰ নাই তেওঁলোকে যেতিয়া কৰিব পাৰিছে তো আমাৰতো চব আছে, হাত দুখন আমি নৰ্মেল মানুহ তো আমি নৰ্মেল মানুহে বেছি ভালকৈ কৰিব পাৰোঁ, তো তেওঁলোকৰ পৰা যেতিয়া আমি কিছুমান বস্তু প্ৰেৰণা ল'ব পাৰি, তো সেই তাৰে মই অকণমান সৰুকৈ মোৰ ছোৱালীয়ে ক্লিপ ল'লে সেইটোকে দেখাওঁ, ঠিক আছে।